এই ভিডিওটো যিসকল ছাত্রছাত্রী এইবাৰ এইচএস অর্থাৎ ক্লাস 12 পাস কৰিছে আৰু প্ৰজ্ঞান ভাৰতীয় স্কুটিৰ বাবে কনফিউজন কিয়নো কিমান পাৰ্চেণ্টেজত লৰাসকলে স্কুটি পাব কিমান পাৰ্চেণ্টেজ ছোৱালীসকলে স্কুটি পাব এই কনফিউজনটো সকলোৰে ছাত্রছাত্রীৰ হৈ আছে কিয়নো বহুতো ইউটিউব নানান ধৰণৰ অফিচাৰৰ নানান ধৰণৰ তথ্যসমূহ আপোনালোকে শুনি পাইছে সেইবাবে আজিৰ এই ভিডিঅ'টো একদম সঠিক ভিডিঅ' হয় কিয়নো আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে জনাইছে যে কিমান পাৰ্চেণ্টেজৰ ল'ৰাসকল পাব কিমান পাৰ্চেণ্টেজৰ ছোৱালীসকলে পাব এই আপোনালোকে নিজে শুনি চাওক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি বুলি ক'লে। আজি কেবিনেটে আমি 259 কোটি টকা মঞ্জুৰ কৰিছোঁ যাৰ জৰিয়তে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে 60 নম্বৰত ছোৱালীয়ে পাছ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে 1খনকৈ স্কুটি লাভ কৰিব আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাতে যিসকলে 75% লৰাই নম্বৰ পাইছিলে তেওঁলোকেও 1খন স্কুটি লাভ কৰিব। এই স্কুটি নৱেম্বৰ মাহৰ শেষৰ ফালে আৰু ডিচেম্বৰ মাহত বিতৰণ কৰা হ'ব। নিবিদা অনুসৰি হিৰো কোম্পানীৰ স্কুটি আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই বছৰ লাভ কৰিব।